আজি অসমত খুব এটা ভাল দিশেৰে আগবাঢ়িছে মই কেইদিনমান আগত কৰ্ণাটক দক্ষতা শিক্ষাৰ ক্ষেত্ৰত সকলোতকৈ আগবঢ়া বুলি কয় তামিলনাডু আগবঢ়া বুলি কয় তাত বহুত উদ্যোগো আছে মই কেইদিনমান আগত চাবলৈ গৈছিলোঁ আৰু মই গৈ দেখি যিটো আহিলোঁ আৰু এতিয়া আমি টাটা টেকনলজিৰ লগত টি টি এলৰ লগত আমি যি জইণ্ট ভেঞ্চাৰত ষ্টেট অফ আপ ইনষ্টিটিউট স্কিল এডুকেশ্যনৰ ইণ্ডাষ্ট্ৰি ফ'ৰ পইণ্ট ন'ৰ কৰ্ছেৰে আমি আৰম্ভ কৰিছোঁ সেয়া তামিলনাডু বা কৰ্ণাটকতকৈ বহুত আগবঢ়া গতিকে যি ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ আগবঢ়া বুলি কয় তাতকৈ এক ষ্টেপ আগতকৈ আজি আমাৰ টি টি এলৰ লগত প্ৰতিখন আই টি আই আৰু পলিটেকনিকত যি ষ্টেট অফ আৰ্ট ইনষ্টিটিউট আমি আৰম্ভ কৰিছোঁ দক্ষতা শিক্ষাৰ কাৰণে সেয়া সঁচাকৈ সঁচাকৈ চাবলগীয়া কাৰণ তাত আমাৰ ল'ৰা ছোৱালীয়ে এতিয়া ইণ্ডাষ্ট্ৰিয়েল ৰবটিক পঢ়ি আছে এতিয়া আমাৰ ল'ৰা ছোৱালীয়ে বিভিন্ন ধৰণৰ ড্ৰোনৰ পৰা আদি কৰি বিভিন্ন মডাৰ্ণ টেকন'লজি এ আই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ হেৰি আমাৰ গাঁৱৰ আই টি আইবিলাকত পঢ়া আৰম্ভ হ'ব আৰু সেই ধৰণৰ পৰিৱেশ যদি আমি আনিব পাৰোঁ মই ভাবোঁ যে শিক্ষাৰ ক্ষেত্ৰত এটা আমূল পৰিৱৰ্তন হ'ব আৰু আজি ইয়াত শিক্ষাৰ লগত জড়িত সকলোকে মই এটাই আহ্বান কৰিম যে আপোনালোকে যি ট্ৰেডিশ্যনেল শিক্ষা ব্যৱস্থা য'ত আপোনালোক জড়িত হৈছে সেয়া কাম কৰি থাকক কিন্তু আপোনালোকে প্ৰতিজন ব্যক্তিয়ে নিজৰ নিজৰ ইনষ্টিটিউটবিলাকত দক্ষতা শিক্ষাৰ কাৰণে এক নতুন চিন্তা চৰ্চা আৰম্ভ কৰক যি নতুন শিক্ষানীতিয়ে ইয়াক কৰাটো কম্পালচৰী বুলি কৈছে আৰু সেইধৰণে আপোনালোকে দক্ষতাৰ শিক্ষা আৰম্ভ কৰক কাৰণ ইয়াৰ পিছত আৰু অসম চৰকাৰে বা ভাৰতবৰ্ষৰ বিভিন্ন মানে কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰে আৰু ইমান চাকৰি দিব পৰা অৱস্থা